বিজেপি কুলধৰ শইকীয়াৰ অৱসৰ আজি অন্ত পৰিল শইকীয়াৰ ৩ মহিয়া বৰ্ধিত কাৰ্যকালৰ ৩১ আগষ্টত অৱসৰৰ দিন আছিল অসম আৰক্ষীৰ সঞ্চালক প্ৰধান কুলধৰ শইকীয়াৰ কিন্তু ৰাজ্য চৰকাৰে তেওঁৰ কাৰ্যকাল ৩ মাহৰ বাবে বৃদ্ধি কৰিছিল আৰু কুলধৰ শইকীয়াৰ অৱসৰৰ দিনটোত IPS বিষয়া ভাস্কৰ জ্যোতি মহন্তৰ ৰাজ্যৰ ভাৰপ্ৰাপ্ত আৰক্ষী সঞ্চালক প্ৰধান হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰে অৱসৰৰ দিনটোত ডিজিপি কুলধৰ শইকীয়াই তেওঁৰ প্ৰতিক্ৰিয়া प्रकाश करे कय जे अवसरर पिছত सामाजिक कामकाजत मनोनिवेश करिब तेव शिक्षा सामाजिक तथा साहित्य चर्चात अधिक मनोযোগ দিয়ার কথাও তেও উল্লেখ কৰে কৰ্মজীৱনৰ অভিজ্ঞতাবোৰ লিখনিৰ যোগেৰে প্ৰকাশ কৰাৰ কথাও ক'লে কুলধৰ শইকীয়াই লগতে সকলো আৰক্ষী বিষয়াক নিষ্ঠা সততাৰে কাম কৰাৰ বাবে তেও জনালে আহ্বান There could be also a come corata, Avigota, Zatrata, Digolia Zatrato, both Manulok Pagol, Media Manulok Palo, Police, Manu, Raizo, Manuata, Kalaga, Musicam Coilu, a talk more can a palo, Cotabilem of Havisu. The police of Raizo also look a Sopania Casito Zatra, a two my police joke de Havisil. Hebabe kiba kibi ami asoniu loisilu sob bostur ekota expiry date thake noy okhoror expiry date thake teneke sakori tu eta expiry date thake aro ekane detia jejon aturi jabo lage jaw usit ma teneke long aro thike ase sob notun jatra tu saunson keneko aji tu podokhep tu dibo laibo noy bhabim kene dhone ki koro notun kiba asolte moi সামাজিক ভাবে বিভিন্ন কার্যক্ষেত্র জড়িত হৈ থাকিব বিচাৰো আৰু জানে কি মই অনন্য ইউনিভাৰ্সিটি বা শিক্ষানুষ্ঠানত এতিয়াও পঢ়াই আছো বিভিন্ন ভাৰতৰ বা বিদেশৰ গতে এইখিনি আগবঢ়াই নিম লগতে অসমৰ ৰাজ্যৰ লগত মই বিভিন্ন কামত জড়িত হোৱাৰ এটা মানসিকতা আছে ভাবই সেই ধৰণে আগবাঢ়ি থাকিম আৰু কিছুমান পাহৰি যাব লাগে কিছুমান মনত ৰাখিব লাগে না কিছুমান ক'ব লাগে কম লাহেৰে কেতিয়াবা পাৰিলে লিখিম দুই এখাৰ কথা আৰু ৰাইজকো লগে পাই থাকিম কেতিয়াবা উত্তৰত হাদু কথা কোৱাদি কম আৰু কাম বিলাকটো সদায় আধৰুৱা যেনে লাগা হয় নহয় জীৱনটোত গতিকে তেনেকৈ ধৰণে নিজৰ কেৰিয়াৰৰ জাৰ্নিটোটো ভাবা যায় এইখিনি লোকে আগুৱালো আৰু অলপ থাকিয়ে গ'লচোন আধৰুৱা থকা যেন ভাবলে ভাল এটা ড্ৰাইভ এটা থাকে যদি পৰিপূৰ্ণতাত মানু আগবাড়িব নোৱাৰে তো ইফালে আইপিএস বিষয়া ভাস্কৰ জ্যোতি মহন্তক ৰাজ্যৰ ডিজিপি ইনচাৰ্জৰ দায়িত্ব দিয়া হৈছে আজি যিহেতু আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়া অৱসৰ গ্ৰহণ কৰিছে আৰু আজি অন্ত পৰিছে কুলধৰ শইকীয়াৰ বৰ্ধিত ৩ মহিয়া কাৰ্যকাল সীমান্ত শাখাৰ বিশেষ সঞ্চালক প্ৰধানৰ দায়িত্বত আছিল ভাস্কৰ জ্যোতি মহন্ত ডিসেম্বৰৰ প্ৰথম সপ্তাহত পূৰ্ণকালীন ডিজিপিৰ নাম ঘোষণা কৰাৰ সম্ভাৱনা আছে এতিয়ালৈকে পূৰ্ণকালীন ডিজিপিৰ ক্ষেত্ৰত কোনো ধৰণৰ সিদ্ধান্ত লোৱা হোৱা নাই এই পৰ্যন্ত অনুষ্ঠিত হোৱা নাই ইউপিএসসিৰ এম পেনেল কমিটিৰ বৈঠক আৰু এই বৈঠক অনুষ্ঠিত হোৱাৰ পিছতহে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব নতুন ডিজিপিৰ নাম এতিয়া সদ্যহতে মোক ইনচাৰ্জ কৰি দিয়া হৈছে সঞ্চালক প্ৰধানৰ দায়িত্বত এটো এটা অপৰিসীম দায়িত্ব অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ যি দূৰদৰ্শিতা তেখেতৰ যি দূৰদৰ্শী নেতৃত্ব সেই নেতৃত্বৰ যিটো ৰোডমেপ সেই ৰোডমেপত মই চলিবলৈ নিশ্চয় আগবাঢ়িব চেষ্টা কৰিম আৰু দৃঢ়ভাৱে পুলিচিংটোক আগবঢ়াই নিবলৈ চেষ্টা কৰিম আৰু ৰাইজৰ আশীৰ্বাদ এই ক্ষেত্ৰত আমি কামনা কৰিম জিহাদী সংগঠনৰ যিবিলাক প্ৰসংগ ওলাই আছে বা কৰায়ত্ব কৰা হৈছে সেইবোৰ কেনেদৰে আগবাঢ়িব সেইবোৰ কৰায়ত্ব আইন অনুসৰি দৃঢ় পুলিচিং আমি কৰিবলৈ চেষ্টা কৰিম